হাতৰি চাপ মনি ভাগিন বোলা গাড়ী আহিল মই সকলো যা যোগাৰ কৰিছোঁ মামা মণিমাক লগ পালে এতিয়া লগ কৰি নাথাকোঁ দেৰি হ'ব নহয় এটা ফোনকে কৰোঁ কৰা এখন হাতত যমৰাজৰ টিকট আৰু আনখন হাতত ফোন লৈ মোৰ ছোৱালীলৈ ফোন তই এতিয়াও মোৰ ছোৱালীৰ ফিজ এৰা নাই নহয় ভণ্ট কিয় বাৰী নকৰিলে ৰবা আকৌ কৰিছোঁ কৰিছে কাটি দিব লাগিব কাটি দিলে হ'বনে কিয় নহ'ব আৰু তাৰ কাৰণেতো বাহিৰলৈ যাবলৈ ওলাইছোঁ ব'লা এতিয়া দেৰি হ'লে ট্ৰেইন মিছ কৰিব লাগিব ব'লা উঠা মামা মোক এটা ৰঙা পেন আৰু কাগজ দিয়াচোন কাগজ লাগিব আহা দিম ধৰি লোৱা পাৰিবানে ধৰি থাকিবা দেই এয়া লোৱা কলমটো লোৱা এয়া কাগজখন লোৱা লিখা
দেউতা মই অলপ আশিষ লগ কৰি আহোঁ। তাক আজি উন্নত চিকিৎসাৰ বাবে চেন্নাইলৈ লৈ যাব। চেন্নাইলৈ কিয়? তাক আমেৰিকালৈ নিলেও সি আৰু ভাল নহয়, বুজিছ? গতিকে তুমি তাৰ কথা পাহৰি যোৱাই ভাল হ'ব। তথাপি তাক মই লগ কৰি আহিব লাগিব দেউতা। নোৱাৰা? এজন দুৰাৰোগ্য ৰোগীক চাবলৈ মই মোৰ ছোৱালীক যাব দিব নোৱাৰোঁ। খুৰা প্ৰজা, দেউতাই চাবি পাটো লুকুৱাই তই এতিয়া কিয় যাবলৈ দিলি? তাই আশিষক খুব ভাল পায়। সিহঁতৰ সম্পৰ্ক বহুদিনীয়া, মানে হাইস্কুলত পঢ়া দিনৰ পৰা। গতিকে নিজৰ প্ৰিয়তমক আজি উন্নত চিকিৎসাৰ বাবে বাহিৰলৈ লৈ যাব, গতিকে তাইনো দেখানি দিবনে? সেইকাৰণেতো মই তাইক তাৰ কবলৰ পৰা আঁতৰাই ৰাখিব বিচাৰিছোঁ। আৰু তই সহযোগ কৰিছোঁ। ইমান দিনীয়া মধুৰ সম্পৰ্ক তোৰ একেটাই খাম। মণিমা, মই আহিলোঁ চিকিৎসাৰ বাবে বাহিৰলৈ। তোমাক ফোন কৰিছিলোঁ, তুমি ৰেছপণ্ড নিদিলা। নাজানো ঘূৰি আহিব পাৰোঁনে নোৱাৰো, তুমি কুশলে থাকিবা। মাতৃভূমিৰ প্ৰতি থকা কৰ্তব্যখিনি বিচাৰিব। অভিনয় ডুব গৈ থাকোঁতে তুমি যদি মোক কেতিয়াবা পাহৰি যোৱা, তুমি মোৰ প্ৰগতিৰ আধাৰ। তোমাৰ উপস্থিতিত মোৰ মন প্ৰাণ জীপাল হৈ উঠে। আৰু কেতিয়াবা যদি দূৰণিবতীয়া ঠাইলৈ যাত্ৰা কৰোঁ, তুমি হাঁহি মুখে দিয়ে বিদায় দিয়ে মোৰ যাত্ৰা শুভ কৰি পেলাই। খোজে খোজে থাকিব মন, উশাহ নামিছে উকু কপিছে তোমাকে দেখি। তোমাক দেখোন কৈছোঁ,
কাইলৈ শ্বুটিং হ'বলগীয়া ফিল্মখনত এটা সাংঘাতিক কেৰেক্টাৰ এক্টিং কৰিব লাগিব। মোতকৈ চিনেমাখনৰ চৰিত্ৰটো ডাঙৰ হয়। মণিমা, তুমি কথাটো বুজিবলৈ চেষ্টা নকৰা কিয়? Oh, who's on here? Oh,